অসম অলিম্পিক সন্থাৰ নিৰ্বাচনৰ কাউণ্টডাউন আৰম্ভ। প্ৰকাশ পালে নিৰ্বাচনত অৱতীৰ্ণ হ'বলগীয়া চূড়ান্ত প্ৰাৰ্থীৰ তালিকা। পিছে সভাপতিৰ পদত বিনা প্ৰতিদ্বন্দ্বিতাৰে পুনৰ অধিষ্ঠিত হ'ব কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল। ক্ৰমশঃ দ্বিতীয় কাৰ্যকালৰ বাবে এই পদত প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল। অসম অলিম্পিক সভাৰ সভাপতি পদত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে সৰ্বানন্দ সোণোৱাল। এইবাৰৰ নিৰ্বাচনত সাধাৰণ সম্পাদকৰ পদৰ বাবে পাঁচগৰাকী প্ৰাৰ্থীৰ মাজত হ'ব চূড়ান্ত প্ৰতিদ্বন্দ্বিতা। বৰ্তমানৰ সাধাৰণ সম্পাদক লক্ষ্য কোঁৱৰৰ লগতে গীতাৰ্থ দেৱগোস্বামী, হেমন্ত কুমাৰ কলিতা, ভাস্কৰ ৰঞ্জন দাস আৰু তপন কুমাৰ দাস। এই পাঁচ প্ৰাৰ্থীৰ মাজত হ'ব সাধাৰণ সম্পাদকৰ পদৰ বাবে মূল যুঁজ। সহকাৰী সাধাৰণ সম্পাদক পদত আঠগৰাকী প্ৰাৰ্থী বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত। সাধাৰণ সম্পাদক পদকে ধৰি কোষাধ্যক্ষ, যুটীয়া সম্পাদক, কাৰ্যনিৰ্বাহক সদস্য আৰু উপসভাপতিৰ পদৰ বাবে হ'ব নিৰ্বাচন। ডিব্ৰুগড়ৰ জালান আউটডোৰ ষ্টেডিয়ামত অহা 22 ছেপ্টেম্বৰত হ'ব অসম অলিম্পিক সন্থাৰ বাৰ্ষিক নিৰ্বাচনী সাধাৰণ সভা। বৰ্তমানৰ অসম অলিম্পিক সন্থাৰ সাধাৰণ সম্পাদক লক্ষ্য কোঁৱৰে সংবাদ মাধ্যমৰ আগত নিৰ্বাচন সম্পৰ্কত দিলে আভাস। অসম অলিম্পিক সন্থা 2024-2028 বৰ্ষৰ নতুন সমিতি গঠনৰ বাবে অহা 22 ছেপ্টেম্বৰত ডিব্ৰুগড়ত বাৰ্ষিক সাধাৰণ সভা অনুষ্ঠিত হ'ব। সকলো জল্পনা কল্পনাৰ অন্ত পেলাই শুকুৰবাৰে আবেলি 4 বজাত প্ৰকাশ পালে অসম অলিম্পিক সন্থাৰ নিৰ্বাচনৰ চূড়ান্ত প্ৰাৰ্থীৰ তালিকা। প্ৰতিদ্বন্দ্বী প্ৰাৰ্থীসকলৰ এই চূড়ান্ত তালিকাত চিল মোহৰ মাৰিলে ৰিটাৰ্ণিং অফিচাৰ ইন্দ্ৰনীল গগৈয়ে। অহা 22 ছেপ্টেম্বৰত ডিব্ৰুগড়ত অনুষ্ঠিত হ'ব অসম অলিম্পিক সন্থাৰ বাৰ্ষিক নিৰ্বাচনী সাধাৰণ সভা। নিৰ্বাচন সম্পৰ্কে বৰ্তমানৰ অসম অলিম্পিক সন্থাৰ সাধাৰণ সম্পাদক লক্ষ্য কোঁৱৰে সংবাদ মাধ্যমৰ আগত ক'লে, আৰু নতুন সমিতি গঠনৰ বাবে যি এক নিৰ্বাচনী প্ৰক্ৰিয়া আৰম্ভ হৈছিল অসম অলিম্পিক সন্থাৰ সংবিধান মৰ্মে, অসম অলিম্পিক সন্থাই নিযুক্তি দিয়া নিৰ্বাচনী আয়োগ আৰু নিৰ্বাচনী বিষয়াই আজি প্ৰতিদ্বন্দ্বিতা কৰিব লগা প্ৰাৰ্থীসমূহৰ তালিকা প্ৰকাশ কৰিছে। বিনা প্ৰতিদ্বন্দ্বিতাৰে পুনৰ সন্থাৰ সভাপতি পদত অধিষ্ঠিত হ'ব ৰাজ্যৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল। ইতিমধ্যে সভাপতি পদত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হৈছে। সহকাৰী সম্পাদক পদৰ বাবে অনুষ্ঠিত নহয় কোনো নিৰ্বাচন। এই পদত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে 8গৰাকীকৈ ক্ৰীড়া সংগঠক। নিৰ্বাচন অনুষ্ঠিত হ'ব লগা পদসমূহ হ'ল ক্ৰমে উপসভাপতি, সাধাৰণ সম্পাদক, কোষাধ্যক্ষ, যুটীয়া সম্পাদক আৰু কাৰ্যবাহী পৰিষদৰ সদস্য। আৰু সহকাৰী সাধাৰণ সম্পাদকৰ পদত 8গৰাকীকৈ প্ৰাৰ্থী বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হৈছে। এইবাৰ ডিব্ৰুগড়ত অনুষ্ঠিত হ'বলগীয়া বাৰ্ষিক সাধাৰণ সভাত 200গৰাকী ভোটাৰে সাব্যস্ত কৰিব ভোটাধিকাৰ। ইয়াৰ ভিতৰত প্ৰাৰ্থীসকলক ভোটদান কৰিব 34খন জিলা ক্ৰীড়া সংস্থা আৰু 33খন ৰাজ্যিক ক্ৰীড়া সংস্থাৰ প্ৰতিনিধিয়ে। অসম অলিম্পিক সন্থাৰ এইবাৰৰ যি প্ৰতিনিধি সভা হ'ব, অসম অলিম্পিকৰ ইতিহাসত সৰ্ববৃহৎ প্ৰতিনিধি সভা হ'ব এইবাবেই যে এইবাৰ 34খন জিলা সমিতি আৰু 33খন ৰাজ্যিক ক্ৰীড়া সংস্থাই ইয়াত অংশগ্ৰহণ কৰিব। সাধাৰণ সম্পাদক লক্ষ্য কোঁৱৰে অসম অলিম্পিক সন্থাৰ যোৱা 4 বছৰৰ কামৰ খতিয়ান দি ক'লে, যোৱা 4.5 বছৰৰ কাৰ্যকালত অসম অলিম্পিক সন্থাই নিজাববীয়াকৈ আছাম ইউথ অলিম্পিক আয়োজন কৰাৰ লগতে ক'ভিডৰ সময়ত ভাৰতবৰ্ষৰ ভিতৰতে প্ৰথমখন ক্ৰীড়া প্ৰতিযোগিতা অনুষ্ঠিত কৰাৰ সুবাদত আমি ভাৰতীয় অলিম্পিক সন্থাৰ পৰা আমি প্ৰশংসা বুটলিবলৈ আমি সক্ষম হৈছিলোঁ। নিৰ্বাচনত অৱতীৰ্ণ হ'বলগীয়া সকলো ক্ৰীড়া সংগঠক আৰু প্ৰাৰ্থীক শুভেচ্ছা জনালে অসম অলিম্পিক সন্থাৰ সাধাৰণ সম্পাদকজনে। আমি আশা ৰাখিছোঁ যিসকল ক্ৰীড়া সংগঠকে এই প্ৰতিদ্বন্দ্বিতাত অৱতীৰ্ণ হৈছে তেওঁলোকৰ মাজৰ পৰাই যিসকল নিৰ্বাচিত হ'ব এখন শক্তিশালী সমিতি গঠন হ'ব আৰু তেওঁলোকে অনাগত দিনত অসম অলিম্পিকৰ
কাম কাজসমূহ আর ত্বরান্বিত করব। সভাপতি পদক বাদ দিয়ে এইবারের নির্বাচন সাধারণ সম্পাদকর পদর যুঁজা পাঁচগী প্রার্থীর মাজের যুঁজখনেই যে মূল যুঁজ হব সিয়া নিশ্চিত। এতিয়া অপেক্ষা 22 সেপ্টেম্বরের নির্বাচনের দিনটলৈ। ভিডিও জার্নেলিস্ট পঙ্কজ বড়ার সঙ্গে মসফিক হুসেইনের রিপোর্ট ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।